बोलते रहो बोलते रहो। कुछ बम्बू इकट्ठे करके एक साथ बांध के जिससे मतलब बम्बू तैरता रहेगा और आराम से इसकी मदद से एक जगह से दूसरी जगह जा जा सकते ঊনৈশ পঞ্চাশ চনের যে ভূমিকম্প হয়েছিল সেইটো মানে হেৰি আৰু ৰিজেম্ব্লেন্সত আমি ইয়াতে কৰিবলৈ সদায় 17 আগষ্ট মানে আমি কৰোঁ আৰু সদায় এভৰি ইয়েৰ কৰোঁ। এইবাৰ আমাৰ 100খন স্কুল 11টা বজাত টাইমটো দিয়া হৈছে। চ' একেলগে 100খন স্কুলে কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টৰ গোটেই ডিষ্ট্ৰিক্টখনতে একেলগে 11টা বজাত মক ড্ৰিলটো কৰিছে চবেই। দিছ ইজ এ ইভাকুৱেশ্যন মক ড্ৰিল আৰু এই মক ড্ৰিলটোত যিটো স্কুল চেফটি নৰ্মছ মতে যিটো তেওঁলোকৰ যিটো গাইডলাইন সেইটো তেওঁলোকক প্ৰেক্টিচ কৰোৱা হৈছে। যেনেকৈ ড্ৰপ লেবৰ হোল্ড কৰিব, ওলাই আহিব, ওলাই অ'পেন স্পেচত আহিব লাগিব, অ'পেন স্পেচত তেওঁলোকে ৰখিব। চ' এই গোটেইখিনি প্ৰেক্টিচ তেওঁলোকে কৰিছে। তাৰপিছতে চেণ্ট্ৰেলি আমি ইয়াতে আচলতে এক্সিবিশ্যনখন পাতিছোঁ যিহেতু এইটো চেণ্ট্ৰেলাইজ এৰিয়া হয়। চ' ইয়াতে আকৌ ওচৰ পাঁজৰে যিবোৰ স্কুলছ আছে সেইবোৰৰো ষ্টুডেণ্টবোৰক মাতিছোঁ যে তেওঁলোকে আহি এই বস্তুবোৰ চাব পাৰে, ইকুইপমেণ্ট চাব পাৰে আৰু বিভিন্ন ধৰণৰ ডেমো আমি প্লেন কৰিছোঁ। যিবোৰ ডেমো মানে বা ডেমো এৱেৰনেছ কেম্পেইন যি কয় আৰু এৱেৰনেছ ইনফৰ্মেশ্যন যে হেৰিখিনি আমি তাতে প্ৰভাইড কৰিম। এইটো অন্য ডিষ্ট্ৰিক্টত এভৰি ডিষ্ট্ৰিক্টত হৈছে। कुछ बम्बू इकट्ठे करके एक साथ बांध के जिससे मतलब बम्बू तैरता रहेगा और आराम से इसकी मदद से मंडल सर অলপ চাই ফটো মারিব সিপিআর মাস্ক হ্যাঁ কিছু কি জরুরত পড়ি আপনি পাস সিলিন্ডার বগেরা নেই তো আপ কুছ ওয়ান ওয়ে হ্যাঁ সিপিআর কো দে সকতে ব্রিথিং দে সকতে ইয়ে স্প্লেন্ট হ্যাঁ আমার कुछ बम्बू इकट्ठे करके एक साथ बांध के जिससे मतलब बम्बू तैरता रहेगा और आराम से इसकी मदद से मंडल सर और आप सही फोटो मारे।